নমস্কাৰ বন্ধুবান্ধৱীসকল, মই আজি গৈ আছো দুধনৈ চিনেমা হলত, অম্বিকা চিনেপ্লেছত। কান্তাৰা ফিল্ম লগাইছে বুলি শুনিছোঁ, ফিল্মখন বহুতেই চাবলগীয়া, সেয়েহে আজি দিন দুপৰতে ফিল্মখন চাবলৈ গৈ আছো। কান্তাৰা বৰ্তমান আহি পালো, তেতিয়া বৰ্তমান অম্বিকা চিনে প্লেছত আহি পালো। ৰাম সেতু হব কেইদিনৰ পিছত, উৎপল ভাই আহি পাল, কৃষ্ণাই ভীমাজুলীৰ পৰা আহি পালে, টুকুৰা টুকুৰা আহিম, অলপ পিছত 10 মিনিট পিছত আহিম, আমি 10-15 মিনিট পিছত। আজি দিনটোৰ বিষয়ে কিবা কব উৎপল? হয়, মানে মই বহুত এক্সাইটেড, মানে কিয় জানা, মানে জীৱনৰ প্ৰথমবাৰৰ বাবে চিনেমা হলত চাম আৰু, কাৰণ এনে থিয়েটাৰ চাইছো বহুত, কিন্তু এনেকুৱা চিনেমা হলত এদিনো সোমোৱা নাই। আজি চাওঁ কি হয়, নতুন অভিজ্ঞতা। অঁ, নতুন অভিজ্ঞতা, ঠিক আছে। তেতিয়াহ'লে আমি এতিয়া সোমাই যাওঁ ভিতৰত। অঁ, তাৰপিছত আমি ওলাই আহি কি হৈছে কি হোৱা নাই আপোনালোকক ক'বলৈ যত্ন কৰিম। অঁ অঁ, ঠিক আছে। এই আছে আমাৰ সন্মুখত ৰিলায়েন্স ট্ৰেণ্ডছ, তাৰ লগতে আছে চিনেমা হল, এই পষ্টাৰ আপোনালোকে দেখাই পাইছে। এতিয়া ই ৰিক্সাখন মই পাৰ্কিং কৰি দিওঁ, পাৰ্কিং প্লটত আছে, পাৰ্কিং প্লট এইপিনে আছে স্কুটি। এতিয়া যাওঁ, হেণ্ড ব্ৰেক লগাই দিওঁ। বুজিছে, এতিয়া এইটো আমি লগ কৰিব লাগিব, কুৰকুৰীৰ লগত যাওঁ। বৰ্তমান কুৰকুৰীৰ লগত খাম আমি, যিহেতু ইয়াতে পপকৰ্ণ নাই, পপকৰ্ণৰ সুবিধা থাকিলেও বহুত দাম বেছি, সেয়েহে কুৰকুৰী আৰু বাহিৰত থকা দোকানৰ পৰা এটা 20 টকীয়া এই লাহে লাহে খাই থাকিম আৰু, আপোনালোকে চাই থাকিব। ভিতৰত যিহেতু বস্তুৰ দাম বেছি, সেয়েহে বাহিৰত থকা কুৰকুৰী পেকেট এটা লৈ আহিলোঁ মই 20 টকা দি, পইচা টকা ইমান নাই। আমি এতিয়া ভিতৰত সোমাবৰ কাৰণে সাজু, ৰেডি, যাওঁ এতিয়া ভিতৰত, আহক। এতিয়া আমি সন্মুখৰ এইপিনে টিকেট কাউণ্টাৰত চাওঁ, টিকেট কাউণ্টাৰত যিহেতু লৈছোঁ আমি, বাহিৰৰ দৃশ্য এনেকুৱা, আমি এতিয়া ভিতৰলৈ উঠি যাওঁ লাহে লাহে। হা, অঁ হ'ব, ফিল্ম চাই ঘূৰি দিবি নেকি? হ'ব দে, চ আদি পুৰুষ, মানুহৰ যথেষ্ট ভিৰ লাগিছে, মজা। এইপিনে চেলফি পইণ্ট চলি আছে, আদি পুৰুষ আছো আছো, ভালে আছো, থেংক ইউ, হা থেংক ইউ, থেংক ইউ। নিজে বলে নিজে আছিল কেনেকুৱা লাগে, কাৰণ প্ৰথমবাৰৰ বাবে চাম। খোল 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 খোল, জলদি খোল, দেখিছে, আৰম্ভ হৈছে, আৰম্ভ চিনেমাখনৰ পৰা আহিলো, পানী ভিজি ভিজি, ফিল্মখন চাই বহুত ভাল লাগিল, কালচাৰেল কালচাৰেল বহুত ভাল, কিন্তু বাকী ফিল্মখিনি কিছু বুজি নাপালো,